Hello students, welcome to my YouTube channel. So today's video is for students who are very important. Ji hokolor ebar matric exam beya hoise mane result beya hoise tumaloke fail korisa aru ji hokol students e bhabi ase je compartmental exam dim to tumaloke ei video to sampurna end lage sai jaba. Ajir video on moi tumaloke ketaman guruttopurna information dibole jai asu tumalokor comment oru hori ei video to bonua hoise tumaloke bohute mo comment kori asila je ami jodi compartmental exam diu tena hole ami kiman number pale pass koribo parim. To ajir video গটেখিনি জনাই দিম আৰু কম্পাৰ্টমেণ্টেল এক্সামৰ কাৰণে এখন নোটিছ আহিছিল সেবাৰ পৰা তো হেইখনো মই তোমালোকৰ হৈতে শেয়ার কৰিছো ভিডিও বনাই প্ৰস্তুত কৰিছো তো এই ভিডিওটো যদি চোৱা নাই কমেন্ট বক্সৰ লিংকটো আছে ঠিক আছে চাই লবা গলে এতিয়া আমি এই গুৰুত্বপূৰ্ণ ভিডিওটো ষ্টাৰ্ট কৰিবলৈ যাই আছো সকলোৱে যদি নতুন গৈ আহিছে চেনেলত সাবস্ক্রাইব কৰি দিবা সো হা ষ্টাৰ্ট কৰো আমাৰ ফার্স্ট কোৱেশ্চনটো আছিল যে কম্পাৰ্টমেণ্টেল আমি এক্সাম কেইটা সাবজেক্টত নো বেয়া হলে কেইটা সাবজেক্টত ফেল কৰিলে আমি কম্পাৰ্টমেণ্টেল এক্সাম দিব পাৰিম এইটো ফার্স্ট কোৱেশ্চনটোৰ আনসার মই দিব খুজিম যে তোমালোকৰ যদি তিনিটা সাবজেক্টত ম্যাক্সিমাম যদি তিনিটা সাবজেক্টত বেয়া হৈছে দেন তোমালোকে কম্পাৰ্টমেণ্টেল এক্সামটো দিব পাৰিবা এটা সোৱা কোনোবা এটা সাবজেক্টত বেয়া হ'ব পাৰে দুটা সাবজেক্টত হ'ব পাৰে তিনিটা সাবজেক্টত হ'ব পাৰে ম্যাক্সিমাম 3 সাবজেক্টত বেয়া হলে তোমালোকে কম্পাৰ্টমেণ্টেল এক্সামটো দিব পাৰিবা ঠিক আছে আৰু তাৰ কাৰণে ফিজ কিমান লাগিব পয়সা কিমান লাগিব কেনে ধৰণে এপ্লাই কৰিবা সকলোবিলাক মই তোমালোকক এটা পার্টিকুলার ভিডিও বনাই জনাই দিছিলো সেই ভিডিওৰ লিংকটো তোমালোকে ডেসক্রিপশন বক্সত পাই যাবা ঠিক আছে এটা তোমালোকৰ সেকেন্ড নম্বৰ কোৱেশ্চনটো আছিল যে তোমালোকৰ কম্পাৰ্টমেণ্টেল এক্সাম যদি তোমালোকে দিয়া তেনেহ'লে কিমান নম্বৰ পালে পাছ কৰিবা এতিয়া চোৱা এটা ছাবজেক্টত তোমালোকে 30 পাবই লাগিব 30% তোমালোকে পাব লাগিব যদি তিনিটাত বেয়া হৈছে তেনেহ'লে তোমালোকে গোটেইকেইটাতে 30% পাব লাগিব ঠিক আছে দেন তোমালোকে কম্পাৰ্টমেণ্টেল এক্সামত পাছ কৰিব পাৰিবা এটা থাৰ্ড নম্বৰ তোমালোকৰ কোৱেশ্যনটো আছিল যে কোৱেশ্যন পেপাৰ চেম থাকিবনে চেঞ্জ হ'ব এতিয়া চোৱা কোৱেশ্যন পেপাৰটো চেঞ্জ হ'বই সেম নাথাকে ঠিক আছে এইটো তোমালোকে জানিব লাগে কোৱেশ্যন পেপাৰ চেম নাথাকে চেঞ্জ হ'ব ঠিক আছে দেন আৰু এটা তোমালোকৰ কোৱেশ্যন আছিল যে কম্পাৰ্টমেণ্টেল এক্সামৰ ডেটটো কৈ দিব লাগে এতিয়া চোৱা কম্পাৰ্টমেণ্টেল এক্সামৰ ডেটটো ৰুটিন বা নোটিছ এতিয়ালৈকে কোনো প্ৰকাশ পোৱা নাই এতিয়ালৈকে ডেট প্ৰকাশ পোৱা নাই ঠিক আছে যেতিয়াই প্ৰকাশ পাব তোমালোকক মই জনাই দিম যেতিয়াই ৰুটিন প্ৰকাশ পাব মই তোমালোকক জনাই দিম কিন্তু এটা মই ছেকেণ্ড ভিডিঅ' বনাম তাত মই এটা তোমালোকক ইংগিত দিম যে আমাৰ কম্পাৰ্টমেণ্টেল এক্সামটো কেতিয়ানো হ'ব পাৰে ঠিক আছে এতিয়া বাছ তোমালোকে ষ্টাডি কৰি থাকা এণ্ড সকলোখিনি মই তোমালোকক জনাই দিলোঁ আৰু নেক্সট ভিডিঅ'টো তোমালোকে নিশ্চয় চাবা তোমালোকৰ কাৰণে খুব ইম্পৰ্টেণ্ট হ'ব সেই ভিডিঅ'টো পাবলৈকে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা বাছ এইখিনি ইনফৰ্মেশ্যন দিবলগীয়া আছিল যদিহে চাই ভিডিঅ'টো ভাল পালা তেনেহ'লে লাইক কৰিবা তো বাছ আজিলৈকে এইখিনিয়ে থেংক ইউ